Welcome back, viewers. Apnaloke sai ase Nestle presents Moi Zubin Garg hobo bisaru powered by Gold Digital Cinema, co-powered by Secret Temptation Dio, gift sponsored by Anand Electronics and radio partners Gupshup 94.3 FM. Viewers, Moi Zubin Garg hobo bisaru manchot choli ase wild card entry special theme, kintu ebar amar mazot perform koribo amar safe contestant Akhil Bhairab. Please welcome him on stage. আৰু ভাল লাগিছে সকলোকে লগ পাই। থেংক ইউ। থেংক ইউ। জহিছে খহিছে আঁতৰৰ পৰা দেখাই দেখিছে মোৰে মন নদীৰ দুয়োটি পাৰ কিয়নো খহিছে তুমি দেখিছানে তুমি দেখিছানে দেখি ভাবিছানে দিহিঙৰ গৰা জহিছে খহিছে আঁতৰৰ পৰা দেখাই দেখিছে মোৰে মন নদীৰ দুয়োটি পাৰ কিয়নো খহিছে তুমি দেখিছানে তুমি দেখিছানে দেখি ভাবিছানে আমাৰ ৱাইল্ড কাৰ্ড কণ্টেষ্টেণ্ট শতাব্দী বৰা। হাই শতাব্দী। হাই। বহুত দিনৰ মূৰত দেখিছোঁ তোমাক। তোমাৰ প্ৰিপেৰেশ্যনছ কেনেকুৱা? প্ৰিপেৰেশ্যন ঠিকেই আছে, ভালেই, ভালদৰে কৰি আহিছোঁ। অ'কে, নাৰ্ভাছ ফিল কৰিছানে? অলপ অলপ নাৰ্ভাছ। অলপ অলপ নাৰ্ভাছ। তুমি কি গাবা আজি? মই আজি সন্ধ্যা মেনন বাইদেউৰ এটি গীত গাম, তই হেনো ভৈয়ামৰ। অ'কে, অল দ্য বেষ্ট। থেংক ইউ। বাৰু আনি দিলে বিভেদ মাতি
শতাব্দী ভাল লাগিল তোমাৰ গানটো শুনি থেংক ইউ তোমাৰ কেনেকুৱা লাগিল পাৰফৰ্ম কৰি মোৰ বিৰাট ভাল লাগিল ঠিক আছে বাৰু জুবিনদাৰ পৰা জানি লওঁ জুবিনদা তাৰ কথা কওঁতে উচ্চাৰণটো ঠিকে থাকে অসমীয়া গান গাওঁতে কিন্তু বেলেগ হৈ যায় বেলেগ ছোৱালী গোৱা যেন লাগে অসমীয়া নহয় যেন লাগে প্ৰব্লেম এটা আছে ঠিক হ'ব বাৰু সেইটো একো নাই বাকী গানটো ভাল লাগিছে ভাল দুই এটা ক্ৰুটি আছে ক'ত ক'ত আছে কাজ মুৰ্গী কিছুমান আৰু ৰিফাইন কৰিব লাগিব শ্যৰ ছাৰ খালি উচ্চাৰণটো চাবি উচ্চাৰণটো মই সদায় কওঁ মানে অ ক'লে অ ক'ব লাগিব আ ক'লে আ ক'ব লাগিব ই ক'লে ই ক'ব লাগিব তেতিয়া প্ৰপাৰ প্ৰনাউন্সিয়েশ্যনটো ওলায় যদি চেপি পেলাই গাওঁ বা বেছি মেলি দিলেও বেয়া শুনি চবৰ থাকে এতিয়া মোৰ এটা গণ্ডগোল আছে মোৰ এক আৰটো বেছি ওলায় কিন্তু সেইটো এতিয়া মানে কি গাই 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 সেইটো মোৰ কেতিয়াবা বেছি হৈ যায় সেইটো মই কণ্ট্ৰল কৰিব বিচাৰোঁ মানে এক আৰু বেছিকৈ ওলায় এ হৈ যায় বেছি মানে সেইটো সেইবিলাক অকণ কণ্ট্ৰল কৰিব পাৰিব লাগে সেইবিলাক ঠিক আছে ঠিক আছে বাকী ভাল হৈছে থেংক ইউ থেংক ইউ ছাৰ থেংক ইউ ভেৰি মাছ জুবিনদা পাৰ্থদা ছিংগিঙৰ টেকনিকেলখিনি ক'লেই চব জুবিনে ভাল গাইছা থেংক ইউ ছাৰ আৰু আই থিংক তোমাৰ আৰু আছে ভিতৰত ইউ হেভ ইনচাইড গোটেইখিনি ওলোৱা নাই ইউ হেভ ইট ইনচাইড ইউ কেন তোমাৰ ভইচ ষ্ট্ৰাকচাৰটো শুনিলে বা তোমাৰ ষ্টাইল গান গোৱা ইউ হেভ ইট ইনচাইড মেবি মোৰ প্ৰেক্টিচ অৰ লিটল গাইডেঞ্চ ফ্ৰম সামৱান লাইক হিম অৰ এনি ওৱান এনি গুড টিচাৰ চ' ইউ হেভ ইট ইনচাইড তুমি সেইটো বস্তু আৰু আৰু প্ৰেক্টিচ কৰা ডেফিনেটলি আৰু ভাল হ'ব ইম্প্ৰুভ হ'ব গুড অল দ্য বেষ্ট থেংক ইউ ছাৰ Thank you so much Parthada thank you very much you can have a seat thank you ami serious sabe gaan khunisu sabe gaan khuni ase sab serious hoye sa ami sabe gala sabe bhalo gaise sab musicians ami jubinor sab bhal jano tar dusto ki korle khuno jubinor ara ta bhal gun eta ase jitu bote na janiya pare jubin eta he is a very good cook eto he is a very good cook aro next time pare tumake dhoriba pale ma koi dio item kita ki ta he specialized in জুবিনে এটা ভাল গাখীৰেদি চিকেন এটা বনায় ভেৰি স্পেচিয়েল তাৰপিছত তাৰ আৰু এটা তাৰ নিজৰ আৱিষ্কাৰ সি আমাৰ ৰবাব টেঙাৰ পাতেদি মাংস বনায় আৰু তাৰ খোৱা বনোৱা চখ দেই আনকি সি ৰেকৰ্ডিং কৰি থাকে সি তাৰ মাজৰ পৰা দৌৰি দৌৰি সেইবিলাক মাংস মই বনাওঁ কোনো খুবি সিয়ে খানাখিনি বনায় চবৰ কাৰণে আৰু খাৰগুলিত এনিটাইম আমাৰ ধৰক মিনিমাম এভাৰেজ 15-20 থাকেই ন থাকেই সদায় চ' সেই গোটেইখিনি মানুহ সি খোৱা বনাব এণ্ড হি অলৱেজ ট্ৰাইজ ডিফাৰেণ্ট ৰেচিপিজ চ' হি ইজ এ ভেৰি গুড কুক আৰু ছেকেণ্ড থিং তাৰ সি য'ত খাগলিত থাকে কেতিয়াবা যাবা চাবলৈ সি ইজ এ ভেৰি গুড প্লান্ট কালেক্টৰ সি আনকি অষ্ট্ৰেলিয়া চষ্ট্ৰেলিয়াত গ'লেও তাৰ পৰা বেলেগ কিবা অৰ্কিড পালে বা ক'ৰবাত কিবা পালে সি কালেক্ট চেট ফ্ৰম দে খালি দুখৰ কথা ইয়াতে চব উইয়ে খাই দিয়ে তাৰ মাটিত
তোমালোকে দেখিছা ন, তাৰ চ' তাৰ কালেকশ্যন ভাল, তাৰ সব ফ্ৰুটছ আছে, কাজু গছৰ পৰা আৰম্ভ কৰি সব গছ। খালি মোক মাজে মাজে ভয় খুৱায় তাতে দুডাল সাপো আছে বুলি, আৰু ৰাতি মোক দেখাব লৈ যায় আছো না ইয়াতে, আৰু কৈছে সাপকেইডালে বোলে একো নকৰে। এই মোৰ কথা কেনেকৈ ভাল মস্ত মানুহ সাপ বিৰাট ভয় কৰে। অঁ মই টিভিত সাপ দেখিলে ভৰি চৰি ঢাকি শুই থাকোঁ। বহুত সাপ মই ৰেস্কিউ কৰা সাপ মই এৰিছো হাতেৰে। মই ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ যিটো কোব্ৰা সেইটো 4 বছৰ আগতে মই নিজৰ হাতেৰে মই আকৌ মেলি দিছিলোঁ জংঘলত কাজিৰঙাত। সেইটো দেট ৱাজ 13 ফিট 8 ইঞ্চ লং, দেট ৱাজ হিউজ হিউজ কোব্ৰা। তাক মানুহে মাৰিবলৈ লৈছিলে, মানুহে মাৰিবলৈ লৈছিলে, তাৰপিছত ৰেস্কিউ কৰিলে, NGOয়ে ৰেস্কিউ কৰি তাক অপাৰেশ্যন কৰি ঠিক কৰিলে, আৰু ইট ৱাজ এ হিউজ মানে তাৰ মুখখন দিছ মাছ বিগ আৰু এই প্ৰকাণ্ড মুখ। তাক মই নিজৰ হাতেৰে মই জংঘলত এৰি দিছোঁ। আপোনাৰ ভয় নালাগে? ভয় নালাগে, দে নো দেট তাহাঁতি টাচটো বুজি পায়, চুব জানিলে তাহাঁতি একো নকৰে। আৰু সাপ ইজ ইটছ ওৱান অফ দ্য ক্লিনেষ্ট এনিমেলছ, আটাইতকৈ চাফা, আটাইতকৈ ভালকৈ থাকে, দেখা জেগাত নাথাকে কেতিয়াও। আৰু সি আগতে কি হয়, আমি ৰাস্তাদি আহোঁ, ৰাস্তাত গাড়ীখন ৰখাই পেলাই মোক কয় এই চাচোন যা বেগটোত কি আছে, কেতিয়াবা ওলাই দিওঁ কাছ এটা। তাৰমানে ইয়াৰ মই কথাটো কি কৈছোঁ, সি তাৰমানে সি কি কৰে আগতে আমাৰ ল'ৰা ছোৱালী যে শ্ব'টো কৰিব যায় বজাৰত খুব কাছ বিকে, আৰু ই নামি পেলাই কি কৰে চব কাছবোৰ কিনি পেলাই লৈ গুচি আহে, আনি পেলাই মানুহক মাৰিব আহি পেলাই জোত দি দিয়ে। তাত এনেকুৱা অৱস্থা হ'ল, জুবিন যাম বুলি গম পালে মানুহ বেপাৰী বুলি কাছ বেছিহে ওলাই দিয়ে, কাৰণ যিটো কাছ 100 টকাত বিকিছিল যিটো কিনিবই 500 টকা ৰেট লগাই দিয়ে, আৰু ই চব কিনি এনেধৰণে। আৰু বেপাৰীকেইটা ধনী হ'ল, চ' সেনেকৈ কিন্তু এতিয়া বৰ্তমান সি গ'লে দে হাইড টৰ্টৰিজেন হ'ল, চ' সি তাকে হিজ এ গুড এনিমেল লাভাৰ অলছ' চ' দিছ আৰ ইজ ভেৰি ভেৰি গুড পইণ্টছ, ইউনিক পইণ্টছ। বহুত মানুহে নাজানে তাৰ ঘৰত সি অৰুণাচল গৈছিল, তাক কুকুৰ পোৱালি এটা পালে ঠাণ্ডাত, সেইটোকো লৈ আহিলে, আৰু তাৰ কুকুৰবোৰৰ নামবোৰ বঢ়িয়া দিয়ে, পিচি, টেপ, কেপচুল, বিভিন্ন ধৰণৰ ভিটামিন, এনেকুৱা কুকুৰবোৰ নাম চাইকেল তাৰ কথা মই কৈছোঁ ন, ইয়ালৈ কথা পাতিলে বহুত কথা ওলাব, অল ইজ গুড পইণ্টছ এণ্ড অল। চ' ফিউ কিন্তু খানাটো কৈ দিছোঁ, নেক্সট টাইম ধৰিবা কিন্তু জুবিন দা খানা খোৱাব লাগিব। অল আৰ ৱেলকাম এনি টাইম, বাট এট নাইট নট এট ডে টাইম। আমি তেতিয়াহ'লে সকলো কৈছোঁ, 30 জনমান হ'ম চাগে ইয়াত। অফ কোৰ্ছ, অল ইজ ৱেলকাম। ইয়েছ, ইট ৱাজ লাভলি নোৱিং চ' মাছ ফ্ৰম দ্য বোথ অফ ইউ ভিউৱাৰ্ছ। মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ, চলি আছে ৱাইল্ড কাৰ্ড এণ্ট্ৰি স্পেচিয়েল থিম, আৰু ৱাইল্ড কাৰ্ড এণ্ট্ৰি আমাৰ আজি 8 গৰাকীকৈ কণ্টেষ্টেণ্টছে পাৰফৰ্ম কৰিলে। এতিয়া কোন কোন হ'ব ইন আৰু কোন কোন হ'ব আউট আমাৰ ৱাইল্ড কাৰ্ড কণ্টেষ্টেণ্টছসকলৰ পৰা, সেয়া আমি জানিম অলপ পিছতেই। আমাৰ বিহুৱা ডেকাজন ক'ত গ'ল? আজি বিহুৱা ডেকা তাকে ভাবিছোঁ, আজি উৎপাতটো হোৱা নাই, বেলেগ উৎপাত কৰা হোৱা নাই। নিশ্চয় নবৰূপ থাকিলে বিৰাট বেছি ভাল লাগে, কিন্তু তেওঁ আজি পাছ গাই সুস্থ হৈ আছে। এনিৱে আমি এটা ব্ৰেক ল'ম, তাৰপিছত মই এটা গান গাম আৰু কথা পাতিম, অলপ পাতি পেলাই তাৰপিছত আমি ৰাস্তা ৰিজাল্ট দিম। থেংক ইউ ভেৰি মাছ।